BPF-ৰ সভাপতি হাগ্ৰামা মহিলাৰী সমন্বিতে হাগ্ৰামা এণ্ড কোম্পানীয়ে UPPL-ক লক্ষ্য কৰি বিগত কিছুদিন ধৰি দিয়া অভিযোগ সন্দৰ্ভত মন্তব্য দিছে UPPL-ৰ সভাপতি তথা BTR-ৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱে। 17 বছৰীয়া শাসনকাল চুৱাত কৰিব নোৱাৰা কাম আগন্তুক 4 বছৰত BTR পৰিষদীয় চৰকাৰে কৰি দেখুৱাব। আমাক সমালোচনা কৰাতকৈ কিয় পৰিষদক ধাৰত পুতি থৈ গল হাগ্ৰামা মহিলাৰীয়ে তাৰ স্পষ্টীকৰণ দিয়ক বুলি মন্তব্য কৰে প্ৰমোদ বৰুৱে। বিটিআৰত দিল্লী আৰু কেৰালাৰ চৰকাৰী বিদ্যালয়সমূহৰ দৰে ছাত্ৰ ছাত্ৰীক শিক্ষা প্ৰদান কৰি নিয়োগ নিশ্চিত পাঠ্যক্ৰম প্ৰচলনৰ বাবে ইতিমধ্যেই পদক্ষেপ গ্ৰহণ কৰা হৈছে। 2022ৰ ভিতৰত বিটিআৰ অঞ্চলৰ বিদ্যালয়সমূহৰ প্ৰয়োজনীয় আন্তঃগাঁথনি আধুনিক তথ্য প্ৰযুক্তিৰ সকলোবোৰ ব্যৱস্থা সম্পূৰ্ণ কৰি তোলা হ'ব। আমি BSC একর্ড, BTC একর্ড আর BTR একর্ড তিনিটা একর্ডে আমার ভালোর কারণে এই অঞ্চলের উন্নয়নের কারণে, এই অঞ্চলের শান্তির কারণে, বড় জনগোষ্ঠীর ভাষা সংস্কৃতি অস্তিত্ব রক্ষার কারণে হয়েছে। BTR চুক্তিটি কন্ডেম করে থাকলে BPF-র কিবা জানো লাভ হব? এইটার দ্বারা যদি তেখের সকলে পাওয়ারত আহিব বিচারে, এটু কোনোদিন আহিব নোৱাৰে। অহা 4 বছৰত আমাৰ হাতত আৰু 4 বছৰ আছে, 17 বছৰত তেখেতসকলে যিটো কৰিব পৰা নাই অহা 4 বছৰত আমি সেইটো কৰিবলৈ গৈ আছোঁ। শিক্ষাৰ ক্ষেত্ৰত আমি বহুত ছিৰিয়াছলি কিছুমান কাম হাতত লৈছোঁ। আমি এই বছৰ এতিয়া এই সময়ত আমি 16খন স্কুল মডেল স্কুল হিচাপে আমি ছিলেক্ট কৰি ল'ব বিচাৰিছোঁ আৰু অহা ফাইনেন্সিয়েল ইয়াৰত আমি 50খন স্কুলটো মডেল স্কুল হিচাপে ল'ব বিচাৰিছোঁ আৰু ভাৰতত আগৰ পৰাই ভাল যিটো এডুকেশ্যনত কাম কৰি আছিলে কেৰেলা, তেখেতসকলৰ গভৰ্ণমেণ্টৰ লগত আৰু এতিয়া বৰ্তমান দিল্লী গভৰ্ণমেণ্টে ভাল কাম কৰি আছে, তেনেকুৱা বিভিন্ন যিবিলাক নতুন নতুন শিক্ষাৰ প্ৰগ্ৰেছ সেইবিলাক আমি লৈ পেলাই এটা কমিটি গঠন কৰি দিছিলোঁ। এটা কনচালটেশ্যন চলি আছে। আমি ইয়াত NEP-ৰ লগত সংগতি ৰাখি, নিউ এডুকেশ্যন পলিচি ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত সংগতি ৰাখি আৰু SDG-ৰ লগত সংগতি ৰাখি পেলাই আমি বড়োলেণ্ডত এটা এডুকেশ্যন পলিচি কৰিবলৈ গৈ আছোঁ। এইবছৰ যিটো 15 ফাইনেন্সৰ আমাৰ পইচা আহিছে, ইয়াৰ দ্বাৰা হাই স্কুল, কলেজ, হায়াৰ ছেকেণ্ডাৰী আমাৰ যিমান আছে স্কুল, প্ৰত্যেকখন স্কুলটো টয়লেট আৰু খোৱা পানীৰ ব্যৱস্থাটো আমি উইদিন 2022 কমপ্লিট কৰিব বিচাৰিছোঁ। 2022ৰ ভিতৰত বড়োলেণ্ডত এখনো স্কুল ইয়াৰ পিছত নাথাকিব য'ত নেকি টয়লেট নাই আৰু য'ত নেকি খোৱা পানীৰ ব্যৱস্থা নাই। পৌরসভা নির্বাচনলৈ সাজু হৈছে তিতাবৰবাসী ৰাইজো। তিতাবৰৰ মুঠ 10টা ৱাৰ্ডত অনুষ্ঠিত হ'ব নির্বাচন। তিতাবৰবাসীয়ে এইবাৰ প্ৰাৰ্থীজন কেনে হোৱাটো বিচাৰে, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে দলৰ ঊৰ্ধত গৈ ভাল মানুহক প্ৰাৰ্থিত্ব দিব লাগে। গতিকে তেনেস্থলত তিতাবৰবাসী ৰাইজে কেনেকুৱা ধৰণৰ প্ৰাৰ্থী হোৱাটো বিচাৰে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব তিতাবৰৰ ৰাইজে। সমাগত পৌরসভা নির্বাচনের দিন ঘোষণার পাছতে তৎপর হয়েছে নির্বাচন আয়োগ। নগর সমিতির পর উন্নীত উত্তর গুয়াহাটী পৌরসভা নির্বাচনের বাবে সাজু হয়েছে জেলা নির্বাচনী আয়োগ। পূর্বর 4 ওয়ার্ডের নগর সমিতি ভঙ্গ করে 10টা ওয়ার্ডে গঠন করা হয়েছে উত্তর গুয়াহাটী পৌরসভা। প্রায় 20,000 ভোটারে নির্বাচিত করব উত্তর গুয়াহাটী পৌরসভা। 19টা ভোট কেন্দ্রত অনুষ্ঠিত হব ভোট গ্রহণ। নির্বাচন সুচারুরূপে অনুষ্ঠিত করবলৈ যাবতীয় কাম কাজ আরম্ভ করেছে নির্বাচনী বিষয়ায়। আগবঢ়াইছো আমাৰ সাংবাদিক ৰন্তু বৈশ্যৰ ৰিপৰ্ট। আগত ৰাজ্যৰ নগৰ নিকায় নিৰ্বাচন আৰু এই নিৰ্বাচনক লৈ ইতিমধ্যে তৎপৰতা বৃদ্ধি পাইছে প্ৰান্তে প্ৰান্তে। মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ পৌৰসভা অঞ্চলত আৰু ইয়াৰে কাৰ্যালয়ত উপস্থিত আছোঁ। আৰু আচলতে ইয়াও উত্তৰ গুৱাহাটী নগৰ সমিতি আছিল আৰু এইবাৰ 10টালৈ সমষ্টি বৃদ্ধি কৰি এইবাৰ পৌৰসভালৈ উন্নীত কৰা হৈছে। আৰু যিহেতু নিৰ্বাচন সমাগত, এই সম্পৰ্কত আমি সবিশেষ কথা জানিবৰ বাবে আমি তদাৰকৰ দায়িত্ব থকা উত্তৰ গুৱাহাটী চক্ৰ বিষয়া ৰশ্মি প্ৰতাপ সিঙৰ সৈতে পোনপটীয়াকৈ কথা পাতিম। বাইদেউ, কি ক'ব, পৌৰসভা নিৰ্বাচন উত্তৰ গুৱাহাটীত কিধৰণে পৰিচালিত হ'ব বা কিমানটা সমষ্টি আৰু আন আন তথ্য কিধৰণে জানিব পাৰিম? হয়, ইলেকশ্যনটো নটিফাই হোৱাৰ পিছত এতিয়া 15 তাৰিখ হ'লে আমি নমিনেশ্যন লৈ আছোঁ। লাষ্ট ডেট হয় 15 তাৰিখ, সেইটো আমাৰ চাৰ্কল অফিচতে লোৱা হ'ব, নৰ্থ গুৱাহাটী চাৰ্কল অফিচ যিটো ইণ্টিগ্ৰেটেড আমিনগাঁও DC অফিচত আছে। আৰু তাৰপিছত এতিয়া 10টা ৱাৰ্ড যিহেতু হৈছে, 27টা পলিং ষ্টেচন হ'ব এইবাৰ আৰু প্লাছ ভোটাৰ্ছ হৈছে এবাৰ টোটেল 19,821। আৰু সেই হিচাপতে 10টা ৱাৰ্ডত ডিফাৰেণ্টলি ৰিজাৰ্ভেশ্যনখিনি কৰা হৈছে। ফাৰ্ষ্ট 1 নম্বৰ ৱাৰ্ডত ৱুমেন ৰিজাৰ্ভেশ্যন আছে, ৱুমেন অ'পেন। 2 নম্বৰ ৱাৰ্ডত শ্বেডিউল কাষ্ট আছে, 3 নম্বৰ ৱাৰ্ডত আছে ৱুমেন অ'পেন, 4 নম্বৰত আনৰিজাৰ্ভ, 5 নম্বৰত শ্বেডিউল ট্ৰাইব, 6 নম্বৰত আনৰিজাৰ্ভ আছে, 7 নম্বৰত আপোনাৰ শ্বেডিউল কাষ্ট ৱুমেন আছে,
8 আৰু 9 ওমেন ওপেন আছে 10 নম্বৰৰ শ্বেডিউল কাষ্ট আছে এটো হিচাপত ৰিজাৰ্ভেশ্যনখিনি কৰা হৈছে আৰু ইমানে পূৰ্বৰ 4টা সমষ্টি আছিলে ৱাৰ্ড আছিলে এবাৰ 10টা লৈ বৃদ্ধি কৰা হ'ল আৰু পৰৱৰ্তী সময়ত ইয়াৰ কি ধৰণে পৰিচালিত হ'ব বা কিবা কাম কাজ আগবাঢ়িছে নেকি পৌৰসভালৈ যে উন্নীত হ'ব এই অনুষ্ঠানটো হয় আচ্ছা এতিয়া যিকেইটা ৰেভিনিউ ভিলেজ লোৱা হৈছে ৰুদ্ৰেশ্বৰ পাৰ্ট আৰু অভয়পুৰৰ পৰা এইখিনি ইনক্ৰিজ কৰি পেলাই 10টা ৱাৰ্ড কৰা হৈছে প্লাছ এটা আমি লাষ্ট এছ ডি এল এছ চি মিটিঙত এটা এপ্ৰুভ হৈছে ছলিড ৱেষ্ট মেনেজমেণ্টলৈ আমি এটা লেণ্ড ছাইট চাইছোঁ সেইটো যদি এপ্ৰুভ হোৱাৰ পিছত আমি তাতে এতিয়া এটা ছলিড ৱেষ্ট মেনেজমেণ্ট ট্ৰিটমেণ্ট প্লাণ্ট এটা তাত বনোৱা হ'ব সেই ট্ৰিটমেণ্ট প্লাণ্টটোৰ যোগে আমি ইয়াৰ পৰা যিমানে জাবৰ বা যিখিনি উঠোৱা হ'ব সেইখিনি তাতে ট্ৰিটমেণ্ট কৰাবলৈ আমি আগবঢ়াই আছোঁ আৰু এন জি অ' দুটা তিনিটাৰ লগত আমাৰ অকণমান এগ্ৰিমেণ্ট চলি আছে বাছ সেইখিনি যদি ফাইনেলাইজ হৈ যায় আমি এই কামখিনি আগবঢ়াই দিম ইয়াৰ পূৰ্বৰ নিৰ্বাচনত যেতিয়া নগৰ সমিতি আছিলে ইয়াত নিশ্চয় বিজেপিৰ নেতৃত্বাধীন ইয়াতে হয় হয় বাকী উত্তৰ গুৱাহাটী নগৰ সমিতিৰ যিহেতু বৰ্ধন হ'ব এৰিয়া বা বাঢ়িব ইয়াৰে সৈতে সময় হ'ল দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।